Hey guys, what's up everybody? Welcome back to my YouTube channel. নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালো। তো গাইজ আজি আমি গৈ আছোঁ কায়াকিং কৰিবলৈ পালোলেম বিচ। এই বিচটো সাউথ গোৱাত হয়, যিহেতু আপোনালোকে বেছিভাগে জানেই গোৱা ইণ্ডিয়াৰ ভিতৰত চবতকৈ সৰু ৰাজ্য হয়। ইয়াত দুখন ডিষ্ট্ৰিক্ট আছে, নৰ্থ গোৱা আৰু সাউথ গোৱা। আৰু এই দুখন ডিষ্ট্ৰিক্টৰ ভিতৰত তিনিখন চিটি আছে, পেনজিম, ভাস্কো আৰু মাৰগাঁও। পেনজিমখন ইয়াৰ ৰাজধানী হয়। গাইজ আজি আমি যোনটো বিচত গৈ আছোঁ সেইটো গোৱাৰ ভিতৰত চবতকৈ ক্লিনেষ্ট বিচ হয়। তো এই বিচটো গোৱা ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা প্ৰায় 65 কিলোমিটাৰ হয়। তো আমি যাই পাওঁতে 2 ঘণ্টামানতো লাগিবই, কাৰণ পাহাৰীয়া ৰাস্তা হয়। তো লেটছ চি, চাই থাকক আগত গৈ কি হয়। গাইজ গোৱাত মানে চাৰ্চৰ হিচাপ নাই, আপুনি যোনফালে দেখিব এইফালে চাৰ্চে দেখিব। আৰু ইয়াৰ ঘৰবোৰ দেখক নাই, ধুনীয়া হয়, ৰাস্তাবোৰ চাফা, আমাৰ তাৰ নিচিনা নহয়। তো আমি আহি পাই গ'লোঁ এতিয়া মাৰগাঁও, আৰু এইখন চাওক মাৰগাঁও টাউন। তৰালি ফুৰা এটি মন উন্মাদ হৈহে পাহৰ বিচৰণ ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈহে পাহৰ বিচৰণ গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন ৰ'দৰে ৰং সাঁতোৰণ সাঁতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিলা সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি হনুমান যাত্ৰা জেনাকি আঁকি জানে মনে কৰা অভিমান আঁকিবলে মন মনতে সজোৱা জীৱন ছবিখন। গাইজ এই ব্ৰিজখনৰ তলতে আছে মাৰগাঁও ট্ৰেইন ষ্টেচন, আৰু এই টাৰ্ণিংটো চাওক না, কি মজা লাগিছে টাৰ্ণিংটো, কি লেটেষ্ট লাগিছে টাৰ্ণিংটো, চাওক না একবাৰ। আকৌ দুটা টাৰ্ণিং, এটা টাৰ্ণিঙো নহয়, আগ চাইডে আৰু এটা টাৰ্ণিং আছে, দেখা পালোঁ এইমাত্ৰ। টাৰ্ণিংটো চাওক, বাও কি মজা লাগিছে টাৰ্ণিংটো। সাজি ল'বলৈ যাকৈ সপোনৰে পৃথিৱী এখন জুখি চাবলৈ সন্মুখত আছে কত বাধাৰে ওজন গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন ৰ'দৰে ৰং ৰং সাঁতোৰণ সাঁতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিলা সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি হনুমান যাত্ৰা জেনাকি আঁকি জানে মনে কৰা অভিমান। এই দেখক, মই কৈছিলোঁ ন ইয়াত অলপ পিছে পিছে চাৰ্জ দেখা পাব, ধুনীয়া ধুনীয়া চাৰ্জ আকৌ। আৰু এইখন দেখক, কিবা স্কুল আছে ইয়াত, কিবা কি নাম, ৰজাৰিয়া হাই স্কুল।
আৰু আমি এতিয়ালৈকে টাউনখন পাৰ হোৱাই নাই, বহুত ডাঙৰ টাউন হয়। মই ভিডিঅ'টো কাটি কাটি দিছোঁ কাৰণে। আৰু এয়া দেখক আমি পাই গ'লোঁ পাহাৰীয়া ৰাস্তা, বহুত দূৰ যাব লাগিব আৰু ৰাস্তাটো বহুত ধুনীয়া, একে কাৰ্বি আংলং টাইপ ফিল দিছে পূৰা। আৰু ইয়াত ৰাস্তাবোৰ বহুত ক্লিন হয়, ইয়াত আপোনালোকে লেতেৰা পৰি থাকে একে কমেই দেখা পাব। তো ইয়াত ইমান গৰম, একে অৱস্থা বেয়া হৈ গৈছে আহোঁতে আহোঁতে। তো ইয়াত দাদাজনে কুঁহিয়াৰ ৰস বনাইছে, কুঁহিয়াৰ ৰস অলপকৈ খাই লওঁ আৰু। উজাগৰ এতিয়া বহু চানেকি যাবলৈ বহু বাট এতিয়াও বাকী উজাগৰ এতিয়া বহু চানেকি যাবলৈ বহু বাট। এইখন দেখক NL, নাগালেণ্ডৰ নম্বৰ প্লেট, নাগালেণ্ডৰ গাড়ী চাগে। পানীখিনি দেখক পূৰা গ্ৰীণ, মই আজিলৈকে ইমান ধুনীয়া পানী দেখা নাই ওচৰৰ পৰা। আচলতে এইখন এখন সাগৰৰ পৰা ফাটি অহা নদী হয়, সেইবাবে ইমান ধুনীয়া চাগে। চ' গাইজ এতিয়া আমি গৈ আছোঁ ক'লা বিচ, কাৰণ ক'লা বিচতে কায়াকিং হয়। আৰু পাললিমতো হয়, কিন্তু পাললিমত মানে ভিৰটো বেছি আৰু ক'লা বিচত ভিৰটো কম, সেইবাবে ক'লা বিচতে গৈ আছোঁ। কিন্তু বহুত অফ ৰ'ডিং হৈছে, চাওক আপোনালোকে দেখিব পাইছে 2 কিলোমিটাৰমান এনেকৈ অফ ৰ'ডিং কৰি কৰি আহি আছোঁ। তো গাইজ আমি এতিয়া আহি পাই গ'লোঁ, আৰু ভিউটো চাওক না, ৱাও কি ধুনীয়া, মজা লাগি গ'ল। এইখিনি এইফালে যাব দিছে এতিয়াও বাকী বাচি থবলৈ আগলৈ চিনাকি অচিনাকি কথাবোৰ সাঁচি থবলৈ আগলৈ নিজতে নিজে হ'বলৈ বিভোৰ গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন ৰ'দৰে ৰং ৰং সাঁতোৰং সাঁতুৰি পাৰ হ'বলৈ যে মন যাত্ৰা হেঁপাহিছিলাতে সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি হনুমান যাত্ৰা জেনাকি আঁকি যামে মনে কৰা অভিমান। তো গাইজ বিচটোলৈ যাবলৈ হ'লে তললৈ এনেকৈ চিৰিৰে নামি গৈ থাকিব লাগিব। তলতে আছে বিচটো, বহুত ধুনীয়া হয় বিচটো কিন্তু। চ' গাইজ আমি এতিয়া য'ত আহি পাইছোঁ এইটো বিচৰ নাম হ'ল ক'লা বিচ। ইয়াত বৰ্তমান কায়াকিং হৈ থকা নাই, চ' আমি কায়াকিং কৰিবলৈ আহিছিলোঁ। কায়াকিং হোৱা নাই যেতিয়া আৰু আমি পাললিমলৈ যাওঁ, তাতে কায়াকিং কৰোঁ। তো আমি আহি পাই গ'লোঁ পাললিম বিচ। এইটো বিচ মাৰ্কেট হয়, চাব পাৰে আপোনালোকে। You don't see the things I see. I tell you things you won't believe. Above the skies and overseas, I hear them all, those places calling me
To never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live. So guys, আমি এসেছিলো কায়াকিং কৰিবলৈ আৰু বৰ্তমান কায়াকিং হৈ থকা নাই আমি বিচতে গা পা ধুই যামগৈ কাৰণ কায়াকিং হওঁতে হওঁতে আবেলি হৈ যায় আৰু পাহাৰীয়া ৰাস্তা হয় আমি যাওঁতে যাওঁতে বহুত টাইম লাগি যাব ৰিক্স ল'ব বিচৰা নাই তো দেখোন ভাবোঁ কি ক্লিন হয় তো গোৱাৰ চবতকৈ বেছি ক্লিনেষ্ট বিচ হয় এখন Your dream. Oh, you in when you believe. It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. তো গাইজ যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত চিলড্ৰেন টাটা বাই বাই